মুড়ি এই মুড়িৰে বিভিন্ন ধৰণৰ ৰেচিপি আছে নহয়নে আৰু ঝালমুড়িৰ কথাটো ক'বই নালাগে সকলোৰে প্ৰিয় কিন্তু কেতিয়াবা দেখা যায় এয়াৰটাইট কণ্টেইনাৰ থোৱাৰ পাছতো মুড়িখিনি হেমেকি যোৱা দেখা যায় আপোনালোকৰ কেতিয়াবা তেনেকুৱা হৈছেনে বাৰু আৰু মোৰ কিন্তু হৈছে গতিকে এই মুড়িৰে কেনেকৈ আমি মচমচীয়া মুড়িৰে আমি আবেলি চাহ খাবৰ জুতি ল'ব পাৰোঁ তাৰে এটি আজি ৰেচিপি লৈ আহিছোঁ তেনেই সহজ আৰু সাধাৰণ তেতিয়াহ'লে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' এভৰিৱান নমস্কাৰ মই ৰঞ্জনাই মোৰ পাকঘৰ ৰঞ্জনাছ কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ কেনে আছে বাৰু আপোনালোক নিশ্চয় সকলোৰে ভালে আছে বুলি আশা কৰিলোঁ আচলতে সকলোৱে ভালেই থাকিলে ভাল লাগে নহয় জানো বিতংকৈ জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাব আৰু কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু লগতে লাইক এটাও কৰি দিব আৰু মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব আৰু নতুনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয়কৈ কৰিব বুলি আশা কৰিলোঁ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব তেতিয়া আপোনালোকে মোৰ পৰৱৰ্তী ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ লগে লগে পাই যাব তেতিয়াহ'লে এতিয়া বলক পাকঘৰলৈ যাওঁ আৰু বনোৱা আৰম্ভ কৰোঁ এতিয়া কেৰাহীত তেল দি দিছিলোঁ তেল গৰম হৈ গ'ল আৰু তেল মই ৰিফাইন তেল দিছোঁ আৰু এনেধৰণৰ এখন চালনীৰ দৰে এখন এনেদৰে কিনিব পায় আজিকালি এতিয়া তাতে মই মুড়িকেইটা দি দিলোঁ মুড়িকেইটা তেল যিহেতু গৰমেই হৈ থাকে অতি সোনকালে মুড়িকেইটা এনেদৰে ফুলি উঠি আহিছে এয়া চাওক হেমেকা মুড়িকেইটা এতিয়া মচমচীয়া হৈ গ'ল এতিয়া এনেদৰে আৰু কেইটামান মুড়ি মই ভাজি ল'ম আৰু গেছৰ ফ্লেমটো ল' মিডিয়াম ফ্লেমত কৰি থ'ব লাগিব মুড়ি ভজাৰ সময়ত এতিয়া মুড়ি ভজা হৈ গ'ল এতিয়া সেই একেধৰণে কেইটামান চিৰা ভাজি ল'ম ইয়াত আপোনালোকে ইচ্ছা কৰিলে বাদামো দিব পাৰে মই আকৌ ল'ৰাই বাদাম বেয়া পায় সেয়ে মই বাদাম দিয়া নহ'ল আছিল কিন্তু দিয়া নহ'ল এয়া হৈ গ'ল দেখিছেনে এনেদৰে চাকনিত এনেদৰে ভাজিলে সুবিধা হয় এতিয়া এই মুড়িখিনি হেমেকা মুড়িখিনি কিমান মচমচীয়া হ'ল চাওকচোন মই শব্দটো শুনাই দিছোঁ এবাৰ এতিয়া বাতি এটাত দুইখিনি একেলগে মিলাই ল'ম আৰু ইয়াত মই অকণমান নিমখ আৰু অকণমান চেনি দি মিলাই লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে অকল নিমখ দিও বা অকল চেনি দিও খাব পাৰে আৰু লগতে ইয়াত জালুকৰ গুড়ি বা জলকীয়াৰ গুড়ি নতুবা জিৰা বা ধনিয়াৰ গুড়ি দিও এই চিৰা মুড়ি ভজাৰ সোৱাদ ল'ব পাৰে তেনে সহজ সাধাৰণ এটি ৰেচিপি ঠাণ্ডাৰ বতৰত খাবলৈ আবেলি পৰত খাবলৈ খুব ভাল পুনৰ লগ পাম এনেধৰণৰ এটি নতুন ৰেচিপিৰ ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে থাকক কুশলে থাকক হাঁহি থাকক সেই আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ